INC candidate from 20 Baitalongsho LA files nomination. Indian National Congress nominated candidate from 20 Baitalongsho ST, Mr. Augustine Ngi, filed his nomination at Deputy Commissioner Office on Friday. During filing the nomination, thousands of people accompanied him to show their support to their leader. অনুভৱ মানে এইটোৱে, ৰাইজে মোক যথেষ্ট সহায় কৰিছে। আজি আপোনালোকে দেখিছে মই নমিনেশ্যন দিব আহিছোঁ, যথেষ্ট ৰাইজে মোক সহযোগ কৰিছে। তেওঁলোকে বিচাৰিছে যে এটা যুৱ নেতা উঠি আহক আৰু এই পশ্চিম কাৰ্বি আংলং এটা নতুন দেশত যাতে লৈ যাব পাৰোঁ, সেইটো তেওঁলোকে আশা কৰিছে। কাৰণ আপোনালোকে দেখিছে ফিউচাৰত যিমান MLA দিছে, তেওঁলোকে যি কি কৰিছে কি কৰা নাই ৰাইজে গোটেইখিনি দেখিছে। সেইটো কাৰণে এতিয়া গোটেই ৰাইজ বৈঠালাংশ ৰাইজে তেওঁলোকে ভাবিছে যে এইবাৰ আমাৰ এই 20 নং বৈঠালাংশৰ পৰা এটা ইউথ লিডাৰ ওলাই আহে, যাতে আমাৰ বৈঠালাংশটো এটা নতুন পৰিৱেশত যাতে লৈ যায়, ৰাইজৰ পৰিৱৰ্তনটো যদি সঁচাকৈ হয় সেইটো ৰাইজে বিচাৰিছে। এতিয়া চাওক, আপোনালোকে গম পাইছে যে বিজেপি যি ইছ্যু দিছে সেই ইছ্যুবিলাক অল ফেইল। আপোনালোকে গানত দেখিছে বিজেপি যি ইছ্যুবিলাক দিছে, সেইটো এটা গানো ওলাইছে, ফেইল ফেইল ফেইল। সেইটো কাৰণে মোৰ কংগ্ৰেছ দল হৈ পেলাই এটাই, স্পেচিয়েলি আমাৰ কাৰ্বি আংলঙৰ যোনটো মেইন ইছ্যু আৰ্টিকেল 244A, সেইটো আমি ষ্টেণ্ড আছোঁ কংগ্ৰেছ দল হৈ পেলাই। আৰু মই 20 নং বৈঠালাংশৰ হৈ পেলাই কেণ্ডিডেট হৈ পেলাই মই এইটো ষ্টেণ্ড দিছোঁ। আৰু আমাৰ কংগ্ৰেছৰ মেনিফেষ্টোত অলৰেডি সেইটো দিয়া হৈছে আৰ্টিকেল 244A-ৰ বিষয় লৈ। তাৰপিছত আপোনালোকে দেখিছে আমি ইউথ কংগ্ৰেছ হৈ পেলাই আনএমপ্লয়মেণ্ট যোনটো বিগ এটা ইছ্যু হৈছে ভাৰতবৰ্ষত তথা অসমত তথা কাৰ্বি আংলঙত, সেইটো স্পেচিয়েলি মই ইউথ হৈ পেলাই সেইটো মই আহিবলগীয়া দিনটোত মই যাতে মাত মাতি যাম আনএমপ্লয়মেণ্টৰ কথা লৈ, সেইটো মই আশা ৰাখিছোঁ। আৰু আপোনালোকে দেখিছে বৰ্ডাৰ ইছ্যুজ বহুত আছে আমাৰ কাৰ্বি আংলং, ৱেষ্ট কাৰ্বি আংলং, স্পেচিয়েলি আমাৰ ৱেষ্ট কাৰ্বি আংলং, আমাৰ মেঘালয় বৰ্ডাৰ। সেই গোটেই সমস্যাবোৰ ৰাইজে গম পাইছে যে ইউথে যে সেই সমস্যাবোৰ দূৰ কৰিব পাৰিব, সেইটো কাৰণে ৰাইজে মোক পঠাইছে। সেই গোটেই সমস্যাবোৰ দূৰ কৰিবলৈ কাৰণে তেওঁলোকে এটা আস্থা ৰাখিছে ইউথৰ ওপৰত, সেইটো কাৰণে আমি ওলাই আহিছোঁ। এতিয়া চাওক, বিজেপি ৰুলিঙত আছে আৰু মই ভবা নাই যে ইমান প্ৰতি তেওঁলোকৰ ইমান একদম কিবা হ'ব। আমি আশা ৰাখিছোঁ, মই যোৱাকালিও যিহেতু মোক গোটেই বৈঠালাংশ সমষ্টিয়ে মোক আদৰি লৈছিলে, যোৱাকালি ৱেলকামিং প্ৰগ্ৰাম আছিলে, সেই প্ৰগ্ৰামতো মই কৈছিলোঁ যে আমি এইবাৰ 20,000 অধিক ভোটত আমি জয়ী হ'ম বুলি আমি আশা ৰাখিছোঁ। নাই, তেওঁ যিহেতু আমাৰ ছিনিয়ৰ লিডাৰ্ছ আৰু আমি যিহেতু পাৰ্টি এক হৈ পেলাই কাম কৰি আছোঁ, আৰু এটা পাৰ্টিৰ এটা নিয়ম আছে বা এটা আপোনালোকে গম পায় যে আমি কংগ্ৰেছ হৈ পেলাই 3 জন কেণ্ডিডেট আমি দিবই লাগিব, কিন্তু আমি 4 জন কেণ্ডিডেট দিলোঁ, আমি চব মিলা মিলি হৈ পেলাই আমি দিছোঁ। তেওঁ কোনো আক্ষেপ নাই, তেওঁ কৈছে যে ইউথে পোৱা মানে মই পোৱা আৰু সিংতেৰণে পোৱা মানে মই পোৱা, সেইটো আমাৰ ভিতৰত কোনো ভুল বুজাবুজি নাই। তেওঁ মোৰ লগত আছে আৰু সদায় থাকিব, তেওঁ একে যুঁজ হৈ পেলাই কাম কৰি যাব। এতিয়া আপোনালোকে চাওক, বিজেপি যেতিয়া আহিছিলে তেওঁলোকে এটা শ্লোগান দিছিলে কংগ্ৰেছ মুক্ত ভাৰত, এতিয়া আপোনালোকে দেখি আছে বিজেপি মুক্ত ভাৰত হ'ব। যিমান অত্যাচাৰ চলাইছে বিজেপিৰ আমলত, ৰাইজে গম পাইছে যে বিজেপিয়ে কি কাণ্ড কৰি আছে, যিমান মিছা অপপ্ৰচাৰ চলাই আছে সেই গোটেই মিছা অপপ্ৰচাৰবোৰ ৰাইজে গম পাইছে। এতিয়া এই বিজেপিৰ দিনত ৰাইজে যিমান শাস্তি ভুগিবলগীয়া হৈছে তেওঁলোকে গম পোৱাৰ কাৰণে এবাৰ কংগ্ৰেছ আহিব, বিজেপি পাহাৰীয়া জিলাৰ পৰা মুক্ত হ'ব বুলি আমি আশা ৰাখিছোঁ।